नौगांव जिले के जुरियादा गांव खेल मैदान में इस्लाम धर्म के उत्तर पूर्व के विख्यात धर्म गुरु मौलाना खैरुल इस्लाम के जनाजे में उमड़ी हजारों अनुयायियों की भीड़ को लेकर जागरूक समाज में चर्चा का विषय बना हुआ है और जिला प्रशासन सवालों के कटघरे में खड़े हो गए हैं। साथ ही अंदेशा व्यक्त किया जा रहा है कि इस जनाजे में उमड़ी हजारों की तादाद की भीड़ से सामूहिक संक्रमण की आशंका के साथ साथ नौगांव जिला प्रशासन और पुलिस प्रशासन के अधिकारी और कर्मचारी भी कोरोना संक्रमण की चपेटे में आ सकते हैं, क्योंकि जनाजे के समय प्रशासनिक अधिकारी व कर्मचारी की मौजूदगी को लोगों ने प्रत्यक्ष किया था। मिली जानकारी के मुताबिक नौगांव जिले के साथ असम के विभिन्न जिलों में इस्लाम धर्म के अनुयायियों ने इस जनाजे में शिरकत की थी। जिला प्रशासन सूत्रों के अनुसार यह जनाजा बृहस्पतिवार को सुपुर्द एकाक किया गया था। डींग विधानसभा क्षेत्र के विधायक अमीनुल इस्लाम के पिता और धार्मिक गुरु मौलाना खैरुल इस्लाम के जनाजे में श्रद्धांजलि देने के लिए नौगांव के कांग्रेसी सांसद प्रदीप बरदोले के साथ साथ इस जनाजे में राजनीतिक जगत से जुड़ी कई हाई प्रोफाइल हस्तियां मौजूद थी। कोरोना वायरस के बढ़ते प्रकोप के बीच इस तरह से हजारों की संख्या में भीड़ लगाने को लेकर लोगों में यह जनाजा एक चर्चा का विषय बना हुआ है। वहीं जिला उपायुक्त यादव सैकिया से मिली जानकारी के मुताबिक उन्होंने इस जनाजे को लेकर अपने तरफ से दिशा निर्देश भी जारी किए थे, लेकिन जिला प्रशासन के दिशा निर्देशों का पालन नहीं करते हुए इस जनाजे में सांसद श्री बरदोले के साथ हजारों की संख्या में लोगों ने इस जनाजे में बिना सोशल डिस्टेंसिंग के साथ भाग लिया। नौगांव से अजय महतो की रिपोर्ट। তো অনুমতির কথা নাই তেখেতসকল যেতিয়া আমি খবরটা পাইছো আমার বর্তমান নির্দেশনা অনুসারে যে আছে সেই মতে মিনিমাম যখন মানুষ গোট খুয়ায় তাত যেখানে জানাজা বাড়ি করবো লাগে সেটা কোয়া হয়েছে আরক্ষী অধিকার ফলপাও কোয়া হয়েছে আমার ফলপাও তেখেতক কোয়া হয়েছে যে ন্যূনতম মানুষ যখন আমার বর্তমান নিয়মতে হে করব আর আমার মাননীয় বিধায়ক মহোদয়কে আমি ব্যক্তিগত ফোন করে যাতে এই ক্ষেত্রে সতর্কতা লয় এই কইছিল। তেখেতে এটা কথা কৈছিল যে যেহেতু তেখেত এজন সেইটো অঞ্চলৰ যথেষ্ট জন গণ্যমান্য লোক আৰু মানুহে যদি স্বইচ্ছাৰে যেনি তেনি আহে এতিয়া সেই সময়ত কণ্ট্ৰল কৰাটো হয়তো অসুবিধা হ'ব আৰু তথাপিও আমি তেখেতক কৈছিলোঁ যে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি যিমান কম মানুহৰ উপস্থিতি কৰিব পাৰে কৰিব তেখেতেও চেষ্টা কৰিম বুলি কৈছে। আৰু পিছত আমি গম পাইছোঁ যে যথেষ্ট সংখ্যক মানুহ স্বতঃপ্ৰণিত আহিছে আৰু সেই ক্ষেত্ৰত আমাৰ আৰক্ষী মোতায়েন কৰা হৈছিলে, দণ্ডাধীশ উপস্থিত আছিলে, আৰক্ষী জ্যেষ্ঠ বিষয়া উপস্থিত আছিলে। কিন্তু এটা পৰ্যায়ত আমি ফিল্ডৰ পৰা গম পোৱা মতে স্বতঃস্ফূৰ্তভাৱে বিভিন্ন এলেকাৰ পৰা মানুহ আহিছিলে, সেইটোত কিছু মানুহ গোট খোৱাটো সঁচা আৰু সেইখিনি ক্ষেত্ৰত ধৰক সেই নিৰ্দিষ্ট মুহূৰ্তটোত আমাৰ নিয়ন্ত্ৰণ কৰা বা আৰক্ষীৰ বল প্ৰয়োগ কৰাটো এক প্ৰকাৰৰ অসম্ভৱ পৰ্যায়লৈ গৈছিলে। তথাপিও শান্তিপূর্ণভাবে সোশ্যাল ডিস্টেন্সিং মেইনটেইন করে কামখিন সুকলমে সমাপ্ত করবলে তাদের চেষ্টা করেছিল আর তেনেকে কামখিন সমাপ্ত হয়েছে। না, সোশ্যাল ডিস্টেন্স নথকার কথাটো এটা আমি ফিল্ডের পর যেটা রিপোর্ট পাইছো এই সম্পর্কত যে স্বতঃপ্রণোদিতভাবে বিভিন্ন অঞ্চলের পর রাইজ রাস্তায় দিও নয় পথারে দিও যে ঢল ভাগি মানুষ আছে এই অংশগ্রহণ করবলে আৰু তেওঁলোকক ৰাইজক আবেদন জনোৱা হৈছে বা তাতো কোৱা হৈছে আৰু বিধায়ক মহোদয়ৰ পৰিয়ালৰ তৰফৰ ৰাইজক আবেদন জনাইছে বুলি আমি গম পাইছোঁ যে তেনেকৈ নাহিব আৰু আমাৰ যিটো ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি সেইমতে আঁতৰে আঁতৰে থাকক। গতিকে সেইটো কাৰ্যক্ষেত্ৰত সেই গোটাখিনি ধৰক সেই মুহূৰ্তত চবেই মানি চলা নাই বা সেই ক্ষেত্ৰত নিয়ন্ত্ৰণৰ ধৰক আমাৰ যিখিনি আৰক্ষী বা দণ্ডাধীশ আছিলে সেই সময়ত ধৰক পৰিস্থিতি নিয়ন্ত্ৰণৰ বা আমাৰ বলপূৰ্বকভাৱে নিয়ন্ত্ৰণ কৰা পৰিস্থিতি নাছিল। তথাপিও শান্তিপূৰ্ণভাৱে যিমান পাৰি ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি কামখিনি সোনকালে শেষ কৰি তাক পঠিয়াই দিয়া হৈছিলে। তাত দেখা পোৱা গৈছিলে এগৰাকী সাংসদো তাত উপস্থিত আছিলে জনসমাগমৰ মাজত। তাৰ জিলা প্ৰশাসনে বাৰে বাৰে এটা কথা কয় যে যোনে লকডাউন ভাঙিব পাৰে বা যোনে চৰকাৰী নীতিটো নামানে তেওঁলোকক বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কিন্তু এতিয়া এগৰাকী নিজে জনপ্ৰতিনিধি এগৰাকী সাংসদ তাত উপস্থিত আছিলে জনপ্ৰতিনিধি তাৰ মাজত তেওঁ কোনো ধৰণৰ ছ'চিয়েল ডিষ্টেন্স তাৰ মানা নাছিলে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে। নাই, এইখিনি আমি এতিয়ালৈকে বিতং এইখিনি পোৱা নাই আৰু সেই সময়ত আমি চাই লৈ পেলাই এইখিনি পিছতে এইখিনিৰ ওপৰত মন্তব্য কৰিব পাৰিম।